नमस्कार धुनिया रील्स आपनकर बाबे एजु होइसे कटनने ब्लैकआउट खूब धुनिया गुना आरो खुटा धुनिया को एनेके करा होइसे आरो मेखेला हबो एखन एजु लबो पाइबो 2400 टका आरो एजु होइसे खुबे धुनिया येलो आरो कपार गुना धुनिया को करा होइसे एनेके एजु लबो पाइबो 2300 टका धुनिया को रेडी ट्रे पाबो आरो एजु होइसे खुबे धुनिया पुनिमा रेडी ट्रे थका दिबि एजु खूब धुनिया गुना आरो खुटा এনেকে ধুনিয়াকৈ কৰা হৈছে এজু লব পাৰিব 2400 টকা ভাল লাগিলে স্ক্রিনশট লৈ আমাৰ 7002708933 নম্বৰটো শেয়ার কৰিবলৈ নাপাহৰিব এজু হৈছে খুবেই ধুনিয়া গুণা আৰু হুতা এনেকে ধুনিয়াকৈ ৰেডি কৰি থুৱাই আছে ব্লাউজটোৰ বাদে বাকী মেখেলা আৰু চাদৰ ৰেডি টু থাকিব এজু লব পাৰিব 2400 টকা আৰু এজু হৈছে ডাৰ্ক মেৰুনত ইয়েলো বুটাত কৰা হৈছে খুব ধুনিয়াকৈ এনেকে রেডি করে থাই আছে এজু লব পাৰিব 2400 টকা লগতে মেখেলা হব এখন আর ব্লাউজ পিছত থাকিব এনেকে পাৰি এটা এজু 2400 টকা রেডি টু থাকিব আর এজু হৈছে হোয়াইটৰ এনেকে হৰু হৰু বুটা কৰা হৈছে ধুনিয়া কৈ এখন হব মেখেলাখন এজু লব পাৰিব 2300 টকা